ভাই কি কৈ আছা তহঁতি কি কবি ভাই এনেই বহি আছো আৰু চাকৰি বাকৰি ইমান এপ্লাই কৰিলোঁ একো এটা এতিয়ালৈকে স্বাৱলম্বী হ'ব নোৱাৰিলোঁ আৰু দাই চলি পকিবগৈ যেনে পাইছোঁ আৰু চাকৰি বিচাৰি বিচাৰি তাকেহে এইবাৰ এপ্লাই কৰা চাকৰিটো নাপালে দেউতাৰ পৰা অলপ পইচা লৈ ময়ো নিজে কিবা এটা কৰিম বুলিয়ে ভাবিছোঁ। হয় নেকি ভাই মই কিন্তু এবাৰ বেলেগ কিবা এটা কৰিম বুলিয়ে ভাবিছোঁ মানে মই এবাৰ আমাৰ খেতি মাটিখিনি নিজে কৰিম বুলি ভাবিছোঁ এনেকৈ চাকৰিলৈ আশা কৰি থকাতকৈ বা বিজনেছ কৰিবলৈ ঘৰৰ পৰা পইচা বিচৰাতকৈ নিজে নিজৰ খেতিটো কৰি স্বাৱলম্বী হ'ম বুলি ভাবিছোঁ তহঁতি কি কৱ ভাই তই একদম ঠিক কথা কৈছ ভাই ময়ো কিন্তু ইয়াৰ কথাত সমৰ্থন কৰিছোঁ। তেতিয়াহ'লে দেখোন ভাই এইবাৰ আমি সকলোৱে মিলি খেতিটোকে কৰিব পাৰোঁ কৰিম ভাই এবাৰ আমি সকলোৱে মিলি খেতিকে কৰিম ঠিক কথা কৈছোঁ ভাই ঠিক আছে আমি সকলোৱে মিলি এবাৰ খেতিতে থওঁ। হয় হয় ভাইটিহঁত কি কৰি আছা তোমালোকে এনেকে দেখোন এনেকে থকাতকৈ দেখোন বৈজ্ঞানিক পদ্ধতিৰে নিজৰ নিজৰ খেতিটোকে কৰিব পাৰা এতিয়া তোমালোকৰ নিচিনা নিবনুৱাৰ কাৰণে চৰকাৰে বহুতো সুবিধা আগবঢ়াইছে সেইবোৰ এপ্লাই নকৰা কিয় ট্ৰেক্টৰ পাৱাৰ টিলাৰ আদি কৰি বহুতো সুবিধা আগবঢ়াইছে তোমালোকে সেইবোৰ ঘৰৰ ওচৰৰ কৃষি বিকাশ কেন্দ্ৰৰ লগত যোগাযোগ নকৰা কিয় আপুনি একদম ঠিক কথা কৈছে ছাৰ আমি সোনকালেই কৃষি বিকাশ কেন্দ্ৰৰ লগত যোগাযোগ কৰিম আমি সকলোৱে মিলি এইবাৰ গাঁৱৰ খেতিটো একেলগে কৰিম বুলি ভাবিছোঁ হয় ঠিক আছে তেন্তে তোমালোকে দেশৰ উজ্জ্বল ভৱিষ্যত তো মই এতিয়া গৈ থাকোঁ ঠিক আছে ছাৰ ঠিক আছে ঠিক আছে তোমালোক ভালদৰে থাকিবা ঠিক আছে ঠিক আছে ছাৰ ভাই কি কৰি আছ তহঁতি তহঁতি এখন দিনতে কামত লাগি আছ দুইটা ভাইসকল কি কৰিবি আৰু বহুত দিন ধৰি বাৰীখন চাফা কৰা নাই এইবাৰ ইয়াতে শাক পাচলি লগাম বুলি ভাবিছোঁ কেনেকুৱা হ'ব জেগাটো এইবাৰ আমি শাক পাচলি খেতি কৰিম বুলি ভাবিছোঁ সেইবাবে দাদা আৰু মই বাৰীখনত কোৰ মাৰি আছোঁ বঢ়িয়া বঢ়িয়া শাক পাচলি বজাৰত যি জুই চাই দাম একদম ঠিক কাম কৰিছা ভাই অঁ ভাই এটা কাম কৰোঁ এইবাৰৰ পৰা আমাৰ বাৰীটো আমি নিজে শাক পাচলি আৰম্ভ কৰোঁ হয় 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 ঠিক কথা কৈছ ভাইহঁত আজি ময়ো তহঁতক সহায় কৰিম নিশ্চয় নিশ্চয় আহা ভাই অকণ লাগি দিওঁ ব'লা অলপ সহায়টো দিয়া আমাক ভাইসকল আমি ইটোৱে সিটোক এদিনকৈ সকলোৱে সহায় কৰিম তেতিয়াহে আমি হাতত হাত ধৰি আগুৱাই যাব পাৰিম নে কি কোৱা বন্ধুসকল হয় ভাই আমি স্বাৱলম্বী হ'ম জীৱন কি জীৱনৰ অৰ্থ বিচাৰি জানো কোনোবাই পাইছে সংগ্ৰাম
সুখ দুখৰ সমষ্টিয়ে যেন জীৱন। জীৱনৰ বাটত আছে বহুতো অনুতাপ, অন্তৰাময় অপমান। সকলো ত্যাগ কৰি মই পাৰ কৰিছোঁ জীৱন। চাকৰি নামত মাথো হাহাকাৰ জীৱন। হেঙাৰত ওলমি থাকে মাথো হৃদয়। তথাপিও আক্ষেপ নাই মোৰ জীৱনক লৈ। সপোনে আগভেটি ধৰিলেও হাতত হাত ধৰি আমি আগবাঢ়ি যাম, কাৰণ